আছিয়লি রোড সহযোগ করেছে। উডওয়াটস রং ধেমালি করা কেসুয়া, উডওয়াটসর কেসুয়া। গুড নাইট গোল্ড ফ্ল্যাশ ইন্ডিয়াস মোস্ট পাওয়ারফুল ভাইপারাইজার। ও সি ব্লু পারা যদি রখাইছোয়া। আর এয়ারটেল সেফ পে পেমেন্টর সেফেস্ট উপায়, ডাউনলোড এয়ারটেল থ্যাঙ্কস অ্যাপ। কি হব এটা, প্রিয়ম দেখুন পাব হি কি অহার আগতে মাক কেনেকে সৈমান করাব পৰা যায় অনন্যার কথাটো। সি অহালে রই থাকিলে মোৰ একো নহব। নিহারিকায় যাবে ভাবক, মই মুঠতে মাক আজিয়ে অনন্যার অসুখটোৰ কথা কমি আর এইটো বুঝাম সিহতক যেনে তেনে ভাড়াঘরত রখার ব্যবস্থা করিব লাগে। তাকেতো মই কৈছো দাদা, যে মই মানসিক রোগী হয় নে নহয় সেইটো এটা মেডিকেল টেস্টত ধরা পড়ে যাব। এজন অপরাধীয়ে কিমান দিন মিছা কথা কৈ পেলাই হাৰি থাকিব, এদিন নহলে এদিনটো সঁচা কথাবোৰ ওলাই পৰিবই। ৰাতিৰ আন্ধাৰ যিমানেই গভীৰ নহওক কিয়, ৰাতিপুৱাৰ বেলিটো কোনেও ঢাকি ৰাখিব নোৱাৰে। তেনেকৈয়ে সঁচা কথাবোৰো বেছি সময় লুকাই নাথাকে, আৰু আইনৰ মতেতো সেইটোৱে শুদ্ধ। যদি অপরাধীয়ে তার দুঃখ স্বীকার করে তেন্তে তার শাস্তি কম হব। যদি সি প্রমাণৰ সৈতে ধরা পড়ে তেন্তে তার শাস্তি কিমান কঠোর হব সেয়া সি কল্পনাও করিব নোৱাৰে। হয়, কালি জনাইছে সি মোক, এবাৰ তাৰ ট্ৰেইনিংটো অলপ দীঘলীয়া হ'ল। কি কৰিবা আৰু, কামটোতো কৰিবই লাগিব দিয়াচোন। পিছে তোমাৰ দেউতাৰ গা বেয়া বুলি শুনিছিলোঁ, কেনেকুৱা পাইছে এতিয়া? এতিয়া বহুখিনি ভাল পাইছে, তেওঁ আপোনাৰ কথা শুনিয়ে থাকে বৰমা। মোৰনো আৰু কি, ঔষধবোৰেহে জীয়াই ৰখাৰ নিচিনা লাগে কেতিয়াবা। তেনেকে কিয় কৈছে, ঔষধবোৰ ভাল হোৱাৰ পিছত খাব নালাগে নহয়। পিছে বৰমা, আপুনি যে প্ৰিয়মক কেছটোত আগবঢ়াৰ অনুমতি দিছে কথাটো জানি মোৰ বৰ ভাল লাগিলে। মই কারো অন্যায় হওয়া চাই থাকিব নোৱাৰো নিহাৰ, কথাখিনি তাইর অতীতৰ লগত জড়িত যদিও মই তাই ন্যায় পোৱাটোৱেই বিচাৰো। আপোনাৰ দৰে এগৰাকী শাহু পোৱাটো ভাগ্যৰ কথা। পিছে অনন্যা বা নাই নেকি? নিহাৰ, তুমি আকৌ অনন্যাক কেতিয়াৰ পৰা বা বুলি মাতিবলৈ ল'লা? আচলতে বৌ বুজিছো দিয়া, প্ৰীতিৰ সম্বন্ধ ধৰি মাতিছে ল'ৰাই, লাজটো চোৱা। বৌ তেওঁক এবাৰ মাতি দিব নি বাৰু? ৰবা, মাতি দিছো। চে, মাক ভালদৰে কথাবোৰ বুজাবলৈ সুবিধাই পোৱা নাই নহয়। কথাটো পাতিবলৈ ললেই কোনোবা নহয় কোনোবা এটা আহি ওলায়হি, এতিয়া আকৌ নিহাৰ ওলালে। অনন্যাক দেখিছিলা নেকি? অলপ আগতে ইয়াতে ফোনত কথা পাতি থকা দেখিছিলো, এতিয়া কত গল নাজানো নহয়। নিহাৰে তাইক বিচাৰিছে। নিহাৰে আকৌ তাইক কিয় বিচাৰিলে? কেছটোৰ একো প্ৰমাণ পোৱা নাইতো? নাই নাই, কি আলোচনা কৰে মই শুনিব লাগিব। মই এক্সিডেণ্টৰ বিষয়ে জৰুৰী কথা কিমান জানিবলৈ আহিলোঁ। প্ৰিয়মে কৈছে আপুনি বোলে বেছি ভালকে ক'ব পাৰিব, সেইবাবেহে আপোনাক বিচাৰি আহিলোঁ। মোৰ দেউতাই ডিষ্ট্ৰিক্ট ট্ৰান্সপৰ্ট অফিচত চাকৰি কৰিছিল, সেইবাবে তেওঁ ষ্টাফৰ সহায়ত আমি এক্সিডেণ্টৰ কিছু ডিটেইলছ উলিয়াব পাৰিম। বৰ ভাল কথা চিন্তা কৰিছা তুমি, তোমাৰ দৰে বন্ধু এজন লাগে সকলোকে। মই যেন আপোনাৰ ল'ৰা নহয়, এতিয়া ঘৰখনৰ কাৰণে মই সেইটো কাম কৰিব নোৱাৰিম নে, এইটো মোৰ দায়িত্ব বুলি ভাবোঁ বৰমা। এক্সিডেণ্টৰ একজেক্ট ডেট আৰু লোকেশ্যন গম পোৱা হ'লে ৰিপৰ্টবোৰ উলিয়াবলৈ সুবিধা হ'ল হয়, সেইবাবে মই আহিছিলোঁ।
এক্সিডেণ্টটো কাহিলি পৰাৰ অকণমান আগত হৈছিলে, 19 ছেপ্টেম্বৰ 2019 সন্ধিয়া 7:30 বজাত মানত। ঠিক আছে, মই এতিয়া গৈ থাকোঁ, আৰু কিবা জানিব লগা থাকিলে মই আহিম। চাহ একাপ খাই যোৱা। আজি নালাগে বৌ, প্ৰিয়মু আহক, একেলগে এসাঁজ খোৱাকৈ আহিম। দাদা নাই নেকি? আছোঁ আছোঁ। মই মানে অফিচৰ কাম এটাত ব্যস্ত হৈ আছিলোঁ। বলা, তোমাক অলপ আগবঢ়াই থৈ আহোঁ। বলক বৰমা, আহোঁ, বহিছোঁ। কালিৰে পৰা সি মোৰ পৰা পলাই ফুৰিছে, আজিও তাক ইমানকৈ সুধিলোঁ, এবাৰো মাত নিদিলে সি। আৰু তুমিওতো ইমান দিনে মোকেই কৈ আছিলা, এতিয়া দেখিলা সি মোৰ লগত কি কৰিলে। কিন্তু তেওঁ ডুপ্লিকেট ফাইলটো কেনেকৈ বনালে? মানুহে সম্পত্তিৰ কাৰণে যিকোনো কামে কৰিব পাৰে, তোমাকো ইমান দিনে সি বুৰ্বক বনাই আছিলে। কিন্তু এটা কথা তাক ভালদৰে বুজাই দিবা, যেতিয়ালৈকে মই মোৰ প্ৰশ্ন উত্তৰ নাপাওঁ মই এই ঘৰখন এৰি নাযাওঁ, আৰু দেউতাৰ মাটিৰ মোৰ সমানে সমানে ভাগ লাগে। সি মোৰ লগত যেতিয়া ইমান বদমাচি কৰিব পাৰে, তেতিয়াহ'লে মই মোৰ অধিকাৰখিনি এৰি দিব নোৱাৰোঁ। দাদা, প্ৰিয়মে কৈছে উকিলজন বোলে আপোনাৰ চিনাকি, তেখেতৰ এড্ৰেছটো লাগিছিল, এটা কাম কৰক, আপুনি বলক নহ'লে মোৰ লগতে। নহয়, আজি মোৰ বহুত ইমাৰ্জেঞ্চি কাম আছে, মই নগ'লে নহ'ব। ঠিক আছে, তেখেতৰ এড্ৰেছটোকে মোক দিয়ক। আচ্ছা, এটা কাম কৰক, মই হোৱাটছএপতে তেখেতৰ এড্ৰেছ আৰু লোকেশ্যনটো পঠাই দিওঁ, মই নিজে বিচাৰি দিওঁ। ইমাননো দৌৰাদৌৰিকৈ তেখেতক বিচাৰিবলগীয়া কি আছে? আগতে এভিডেন্সবোৰ গোটাই পোৱা নাই নহয়, গতিকে কেনেকৈনো গোটাই কি কি প্ৰচিডিউৰ এইখিনি জানি লওঁ বুলি ভাবিছোঁ। তাতে চৰকাৰী অফিচৰ কথা, একো খেলি মেলি হোৱাটো মই আচলতে বিচৰা নাই দাদা। ঠিক আছে বাৰু, দিয়ক তেওঁ এড্ৰেছটো দিয়কচোন। এটা কাম কৰা নেকি, প্ৰিয় মাহালৈকে তোমালোক ৰৈ দিয়াটো ভাল নেকি, তেতিয়া তোমালোক তিনিওজন একেলগে যাব পাৰিবা, মোৰ দেৰি হৈছে, তুমি গৈ থাকা, ঠিক আছে? কি কথা কৈছ তই এইবোৰ? মই জানিছিলো তুমি বিশ্বাস নকৰিবা বুলি, কথাটো প্ৰিয়মে মোক কওঁতে মোৰো বিশ্বাস হোৱা নাছিল। কি কৈছে প্ৰিয়মে? সিও বিয়াৰ পিছতহে গম পাইছে কথাটো। মোৰ তোমাৰ লগত দুটামান কথা আছে। কি কথা? তুমি জানিব খুজিছা নহয় মই অনন্যৰ ৰুমত কিয় হাড়ডাল থবলৈ গৈছিলোঁ, শুনিলে তুমিও ভয় খাবা। অকাই পকাই কৈ থাকিব নালাগে, কি ক'ব খুজিছ খোলাখুলিকৈ কওঁ। প্ৰিয় মাহৰ পিছত আমি সিহঁতক ভাড়া ঘৰত ৰাখিব লাগিব। কি? নহ'লে অনন্যাক এইখন ঘৰত ৰখাটো আৰু বিপদজনক হ'ব। কি কথা কৈছ তই এইবোৰ? মই জানিছিলোঁ তুমি বিশ্বাস নকৰিবা বুলি, কথাটো প্ৰিয়মে মোক কওঁতে মোৰো বিশ্বাস হোৱা নাছিল। কি কৈছে প্ৰিয়মে? সিও বিয়াৰ পিছতহে গম পাইছে কথাটো। মা, আপুনি যে কিতাপখনৰ কথা কৈছিলে ক'ত আছে বাৰু? এইখন এইখন পঢ়া, ইয়াতে সকলোখিনি কথা পাবা তুমি। মা, মই আহি আছো। চিন্তা নকৰিব, মই সদায় নিৰপেক্ষ সিদ্ধান্তই লওঁ, আৰু জীৱনৰ কোনো পৰিস্থিতিয়ে মোক আপোনাক ন্যায় দিয়াৰ পৰা আঁতৰাই ৰাখিব নোৱাৰে। যদি মই চিনি পোৱা অপৰাধীজন আপোনাৰ কোনোবা চিনাকি হয় তেতিয়া? ন্যায়ৰ বাবে চিনাকি অচিনাকি আপোন পৰ এইবোৰ বিচাৰ কৰি লাভ নাই, মুঠতে অপৰাধীয়ে শাস্তি পাবই লাগিব, লাগিলে সেইজনেই নহওক। তেনেহ'লে সাজু হওক, সময়বোৰ আমাৰ বাবে আৰু জটিল হ'ব। আপোনাৰ ওপৰত মোৰ সম্পূৰ্ণ বিশ্বাস আছে, আপুনি ৰক্তিমৰ কথা কেতিয়াও মানি নলয়। এইখিনি বিশ্বাস আছে কাৰণেতো ইমানখিনি যুঁজাৰ সাহস পাইছোঁ। ৰক্তিমে মাক যিয়ে নলগাওক, আপুনি অহাৰ পিছত সকলো ঠিক হৈ যাব, সেইটো মই জানো। মাথো আপুনি সোনকালে ঘূৰি আহক প্ৰিয়ম।
অনন্যা কি ভাবি আছা? নাই, এনেই আগৰ কথাবোৰ মনত পৰিছে। এতিয়া তুমি সেইবোৰ ভাবি তোমাৰ অতীতৰ কামনি নকৰিবা, বৰ্তমানৰ কথা ভাবা। এতিয়া তোমাৰ লগত প্ৰিয়ম আছে, আমিবোৰ আছোঁ। বৰ্তমান ভাল হ'লেহে ভৱিষ্যতটো ভাল হ'ব। আমাৰ মনটো এটা ডাঙৰ সাঁথৰ নহয়নে বৌ? আমি যিবোৰ দেখা পাওঁ শুনো সেইবোৰতো সঁচা নহ'বও পাৰে, কিন্তু আমি নিজে দেখা বা শুনা বিশ্বাস কৰি লওঁ, আৰু যিবোৰ দেখা নাপাওঁ সেইবোৰ সঁচা হ'লেও আমি তাক সঁচা বুলি মানি ল'বলৈ টান পাওঁ। আৰু সেইবাবে কিছুমান মানুহে আমাৰ এই সৰলতাৰ সুযোগ ল'বলৈ খোজে, কিছুমান কথা জোৰ কৰি আমাৰ মনত সুমাই দিবলৈ খোজে যিবোৰ কথাৰ কোনো যুক্তি নাই। তাৰ ফলত আমাৰ ভুল হয় আৰু সেই ভুলৰ বাবে কিছুমান নিৰ্দোষী মানুহে শাস্তি পাবলগীয়া হয়। সেয়েহে আমি আবেগেৰে নহয় বিবেকেৰে সিদ্ধান্ত ল'ব লাগিব বৌ। কালি ৰক্তিমে মোক অনন্যাৰ কথা এটা কৈছিল। কি কৈছিল মা? ভালকৈ একো নক'লে নহয়, আধা কৈয়ে সি উঠি গুচি গ'ল। সিহঁতক ভাড়াঘৰত নাৰাখিলে হেনো আমাৰ বেছি বিপদ হ'ব। তোমাক কিবা কৈছিলে নেকি সি? নাই কোৱা একো। অনন্যাৰ কথা তোমাক সি একোৱে কোৱা নাইনে? তুমি মোৰ লগত বলাচোন। কলৈ যাব লাগে? প্ৰশ্ন কৰি নাথাকিবাচোন, মুঠৰ ওপৰত বলা। কি কথা ক'ব লগা আছে ইয়াতে কচোন, মই কলৈকো নাযাওঁ। মই ঘৰৰ ভিতৰত তোমাক সকলোবোৰ কথা ক'ব নোৱাৰো। কিয় ক'ব নোৱাৰো? মোক সি কিবা বিশ্বাস কৰিব নোৱাৰিম বুলি ক'লে দেখোন কথাটো। প্ৰিয়মে বোলে তাক জনাইছিল প্ৰথমতে, কি বা কথা এতিয়া? অনন্যাৰ কিবা অসুখ হৈ আছে নেকি নিহা? বৌ, মা, এটা ভাল খবৰ আছে। কি খবৰ? প্ৰিয়মে পৰহিলৈ ফ্লাইট বুক কৰিছে ঘূৰি আহিবলৈ। সঁচা? টিকেট কনফাৰ্ম হোৱাৰ লগে লগে মোক জনাইছে। কিন্তু ইমান সোনকালে? তুমি ভালহে পাব লাগে, পৰহিলৈহি আহি আছে। নহয়, মই আচৰিতহে হৈছো। মোৰ এতিয়াহে মনটো ভাল লাগিছে। সি পৰহিলৈ অহাৰ পাছত অনন্যাৰ কথাটো মাৰ আগত ভালদৰে ক'ব পাৰিবা, আৰু এতিয়া মাক কথাটো জনাব নালাগে। তুমি কালি বোলে মাক কিবা কৈছিলা? একো কোৱা নাই। মিছা নক'বা, মায়ে নিজে মোক কৈছিল। কি দৰকাৰ আছিল তুমি কথাবোৰ উলিয়াবলৈ? তুমি দুদিন ধৈৰ্য ধৰিব নোৱাৰা নাই প্ৰিয় মহালৈকে? যি কলা কলা, এতিয়া আৰু একো নুলিয়াবা। মই মাক একো নক'লে মোৰ কি হ'ব সেয়া মই সপোনতো কল্পনা কৰিব নোৱাৰো। নাই নাই, মই এতিয়াই মাক তাইৰ বেমাৰৰ কথাটো কৈ দিব লাগিব। হ'ব দিয়া, তোমাৰ লগত মই পিছত কথা পাতি আছো। মা, তুমি মোৰ লগত বলাচোন। কলৈ যাব লাগে? প্ৰশ্ন কৰি নাথাকিবাচোন, মুঠৰ ওপৰত বলা। কি কথা ক'ব লগা আছে ইয়াতে কচোন, মই কলৈকো নাযাওঁ। মই ঘৰৰ ভিতৰত তোমাক সকলোবোৰ কথা ক'ব নোৱাৰো। কিয় ক'ব নোৱাৰো? ঘৰৰ মানুহৰ পৰা তইনো কি কথা লুকুৱাব খুজিছ? মই তোমাক সকলো কথা বুজাই ক'ম, মাত্ৰ এতিয়া মোৰ লগত বলা। কলৈ যাব লাগে? তুমি পাকঘৰত লাগাচোন অলপ, মই মাক চাহ কাপ দি আহোঁ। মা আকৌ কলৈ গ'ল? ওপৰতে আছে চাগে। মা, ইয়াতো নাই দেখোন, কলৈ গ'ল মা? অনন্যা, মা ওপৰতো নাই দেখোন, ৰক্তিমো ঘৰত নাই। ৰক্তিমৰ লগতে ওলাই গ'ল নেকি?
কাছিয়লি রোড সহযোগ করিলে উডওয়ার্ডস রং ধেমালি করা কেচুয়া উডওয়ার্ডসর কেচুয়া গুড নাইট গোল্ড ফ্ল্যাশ ইন্ডিয়াস মোস্ট পাওয়ারফুল ভাইপারাইজার ও সি ব্লু পারা যদি রখাই চা আর এয়ারটেল সেফ পে পেমেন্টর সেফেস্ট উপায় ডাউনলোড এয়ারটেল থ্যাংকস অ্যাপ।